আপুনি কোনো কারণ নোহোৱাকৈ পাঘৰৰ সকলো বস্তু খাল সলনি করিলে কিয়? প্ৰেম ইয়ৰ অনাৰ, আৰু মই প্ৰমাণ কৰিব পাৰো যে মই পুৰণাৰ সলনি কিছু ভাল লৈছো। প্ৰমাণ প্ৰদৰ্শন কৰা। যদি সহজতে পৰিষ্কাৰ হ'ব পৰা গেছ ষ্টোভ, আটাও খানিব পৰা মিক্সাৰ গ্ৰাইণ্ডাৰ, স্পিলেছ কণ্ট্ৰল থকা স্বচ্ছ প্ৰেছাৰ কুকাৰ, পাঁচ লেয়াৰ কোটিং যুক্ত দীৰ্ঘদিন যোৱা কুকৱেৰ কুকাৰ, হুইচেল গণ্টি কৰিব পৰা ইণ্ডাকচন কুক, টপু এক্সচেঞ্জত পোৱা যায় তেন্তে যা এক্সচেঞ্জত। হয়, আকৰ্ষণীয় ডিস্কাউণ্টত প্ৰেষ্টিজৰ এনিথিং ফৰ এনিথিং এক্সচেঞ্জ ফেষ্টিভেল। পত্নীৰ প্ৰতি স্নেহ আছে যাৰ, প্ৰেষ্টিজক তেওঁ কেনেকৈনো কৰে অস্বীকাৰ।